যিহেতু আমাৰ বান্ধৱীসকলৰ বিলাই বিপত্তিৰ কথা সকলোৱে জানে, কিন্তু একমাত্ৰ নজনাৰ ভিতৰত আছে আমাৰ চৰকাৰখন। আমি ইমান চিঞৰি আছোঁ, আন্দোলন কৰি আছোঁ, আমাৰ অৱসৰৰ পিছত খাম বুলি টকা সাঁচিব পৰা নাই। খালী হাতেৰে তেওঁলোকে অৱসৰ ল'বলগীয়া হৈছে। এককালীন সাহাৰ্য দিম বুলি কৈও আজিলৈকে কিন্তু তেওঁলোকে এককালীন সাহাৰ্যটো এতিয়ালৈকে দিয়া নাই। আমাৰ বহু অৱসৰী অংগনবাদী কৰ্মী সহায়িকাই চিন্তাত ভোকৰ তাৰণাত মাথা ঘূৰি প্ৰেচাৰ হৈ কিছুমানৰ মৃত্যুমুখতো পৰিবলগীয়া হৈছে। আমাৰ আজি সমগ্ৰ অসমতে এই কাৰ্যসূচী হৈছে, কাৰণ যিহেতু চৰকাৰে আমাৰ ওপৰত যিবিলাক কাম জাপি দিছে, তাৰ উপৰি যি অন্যায় কৰিব ওলাইছে, সেই অন্যায়ৰ বিৰুদ্ধে আজি আমাৰ অংগনবাদী কৰ্মী সহায়িকা ৰাজপথত নামিছে। প্ৰতি জিলাই জিলাই এনেকুৱা আন্দোলনৰ কাৰ্যসূচী আমাৰ লোৱা হৈছে। যিহেতু আমি শিশুসকলৰ কাৰণে কাম কৰিছোঁ, গৰ্ভৱতী প্ৰসূতি মাতৃৰ কাৰণে আমি কাম কৰিছোঁ, তেওঁলোকৰ সেৱা আমি আগবঢ়াই আহিছোঁ, কিন্তু এতিয়া শেহতীয়াভাৱে চৰকাৰখনে এনেকুৱা কৰিছে, অসমৰ পৰা বহু চেণ্টাৰ হয়তো কৰ্তন কৰিব বিচাৰিছে, বহু অংগনবাদী কৰ্মী হয়তো ছাটাই দিব বিচাৰিছে, তেনে ক্ষেত্ৰত তেওঁলোকে কৰিছে একত্ৰীকৰণ কৰিব বিচাৰিছে কেন্দ্ৰসমূহ। আমাৰ অংগনবাদী কেন্দ্ৰসমূহ ইমান সুন্দৰভাৱে চলি আছে, চৰকাৰী ঘৰ কিছুমানৰ হোৱা নাই, কাৰণ মাটিসমূহ দিব পৰা নাছিলে, কিন্তু ৰাইজে এনেকুৱা ঠাইত মাটি দিছে, ঘৰ বনাই দিছে, সেই কেন্দ্ৰতে হয়তো আমাৰ অংগনবাদী কেন্দ্ৰসমূহ চলি আছে। শিশুৰ সংখ্যা, উপস্থিতিৰ সংখ্যা যথেষ্ট আছে, সেই শিশুখিনি বাদ দি এতিয়া এনেকুৱা কৰিছে অংগনবাদী কৰ্মী সহায়িকাসকল বেলেগ কেন্দ্ৰলৈ যাব লাগিব, একত্ৰীকৰণ কৰিব বিচাৰিছে। সেই একত্ৰীকৰণৰ জৰিয়তে আমাৰ শিশুসকলৰ কি হ'ব, শিশুসকলৰ ভৱিষ্যত হয়তো অন্ধকাৰ হ'ব। আমি যিখিনি শিশুক যি প্ৰাথমিক জ্ঞান আমি দি আহিছোঁ, সেই জ্ঞানখিনিৰ পৰা হয়তো তেওঁলোক বঞ্চিত হ'ব শিশুসকল। গতিকে সেই শিশুসকলক এৰি আমাৰ অংগনবাদী কৰ্মী সহায়িকা কেতিয়াও আঁতৰি যাব নোৱাৰে, আৰু গাঁৱৰ ৰাইজে কেতিয়াও আমাৰ এই অংগনবাদী কৰ্মী সহায়িকাখিনিক সেই শিশুখিনি বঞ্চিত কৰি আমাক যাব নিদিয়ে। গতিকে এই একত্ৰীকৰণ বন্ধ কৰিব লাগে, য'ত যেনেকৈ আছে তেনেকৈ থওক, কাৰণ যিহেতু আমাৰ শিশুসকল তাত গৈ আছে আৰু এটা শিক্ষা লৈ আছে। আমাৰ যিবিলাক কৰ্মী সহায়িকা বৰ্তমান অৱসৰ ল'লে, তেওঁলোকে খালী হাতেৰে অৱসৰ ল'বলগীয়া হৈছে। আমাৰ বিপুল আন্দোলনৰ ওপৰত তেওঁলোকে বাধ্য হৈ এককালীন সাহাৰ্য এটা দিম বুলি ঘোষণা কৰিছিল, যদিও আজিলৈকে সেই এককালীন সাহাৰ্যটো দিয়া নাই। আমাৰ ওপৰত হেতালি খেলিছে, এক প্ৰকাৰ হেতালি খেলিছে, কাৰণ আমাৰ অংগনবাদী কৰ্মী সহায়িকা ইতিমধ্যে কামৰ বোজা সহিব নোৱাৰি বহু আমাৰ অংগনবাদী কৰ্মী সহায়িকা বৰ্তমানে মৃত্যু হ'ল। আমাৰ কলাইগাঁও প্ৰকল্পত বৰ্তমানলৈকে 15 গৰাকীৰ মৃত্যু হ'ল এই এটা বছৰতেই। স্মাৰ্ট মোবাইল আমাক যোগান ধৰিছে, সেই মোবাইলেৰে আমি কাম কৰিব নোৱাৰোঁ, কিন্তু এনেকুৱা অফিচৰ পৰা হেঁচা দিয়ে এক ৰাতিৰ ভিতৰতে আমি ওজনসমূহ, শিশুৰ ওজনসমূহ 100% কৰিবলগীয়া হয়, কিন্তু সেই 100% কৰিবলৈ আমাকতো ওজন মেচিনটোতো ভাল লাগিব। প্ৰথমতে যিটো ওজন মেচিন আমাক যোগান ধৰিছিলে, সেই ওজন মেচিনত এতিয়া আমাৰ কি হয় মানে ওজন কৰিব আমি নোৱাৰোঁ, মেচিনসমূহ বেয়া, গতিকে আমি তাত একো কামেই কৰিব নোৱাৰোঁ। আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাৰ ওপৰত চকু দিয়া নাই কাৰণে আমি বাৰে বাৰে ৰাজপথত অহাৰ পিছতো আমাৰ দাবীসমূহ মানি লোৱা নাই। মোবাইল আমাক একেবাৰে বেয়া মোবাইল দিছে, মোবাইলত আমি কাম কৰিব নোৱাৰোঁ, আৰু অফিচৰ পৰা এনেকুৱা তাগিদা দিয়ে, আপোনালোকৰ যদি মোবাইল নাই আপুনি ওচৰৰ পৰা কাৰোবাৰ পৰা আনক, কাৰোবাৰ পৰা মোবাইল আনি আপোনালোকে কামখিনি কৰক, কিন্তু আপোনালোকে কামখিনি কৰিবই লাগিব।